এইটো এটা বৰ সুন্দৰ উপলব্ধি মোৰ জীৱনৰ কাৰণে। কাৰণ কেলে মানুহে কাম কৰে কামৰ ফলৰ কাৰণে কাম নকৰে, এটা নিজৰ এটা ৰুচি, ইটছ এন হবি। আৰু এই হবিটোক মই এটা নেচাৰ বনাই লৈছোঁ মোৰ জীৱনত। কাৰণ কেলে আমি সংগ্ৰামী জীৱনটো আজি মই 25টা বছৰ বসন্ত মই এটা ছাত্ৰ সংগঠনত মই দিলোঁ। দিয়াৰ পিছত আজি মই টাইম যুৱ পৰিষদত মই তাত জড়িত হ'লোঁ। তাৰ উপৰিও মই বিভিন্ন ধৰণৰ স্বেচ্ছাসেৱী সংগঠনৰ লগত জড়িত হৈ আছোঁ, ইউনিচেফৰ লগত জড়িত হৈছোঁ, নেশ্যনেল হিউমেন ৰাইটছ ক্ৰাইম কণ্ট্ৰল ব্যুৰোৰ লগত জড়িত হৈ আছোঁ, তেনেকৈ আৰু বহু ধৰণৰ অনুষ্ঠানৰ লগত জড়িত হৈ আছোঁ। আমাৰ কামটো হৈছে যে সমাজখনক কেনে উত্তৰণ কৰা, আৰু সেইকাৰণে আমি সেই উত্তৰণৰ কাৰণে যেতিয়া ক'ভিডৰ ফাৰ্ষ্ট ফেজ আছিলে তেতিয়া সেইদিনাখনৰ পৰা আমি সন্মুখৰ পৰা এই যুদ্ধখন আমি কৰিছিলোঁ। সেই সন্মুখন কৰা যুদ্ধ কৰাৰ কাৰণে এটা এন জি অ' অৰ্গেনাইজেশ্যনে তেখেতে ডিভাইন এড এণ্ড ৱেলফেয়াৰে মোক তেতিয়া অসম বঁটাৰে তেওঁলোকে বিভূষিত কৰিছিলে 2021 চনত। ইয়াৰ পিছত মোক তেওঁলোকে এটা সেই বস্তুটো মোৰ কাৰণে এটা উদগনি হ'ল, সেইটো কাৰণে মোৰ এটা ৱে এটা পালোঁ। তাৰপিছত কাম কৰিছোঁ, তাৰপিছতে আমি বিভিন্ন স্কুল, আমাৰ নাহৰকটীয়া অঞ্চলৰ বিভিন্ন স্কুলত, যিটো আমি জানে যে সমগ্ৰ অসম বিশ্বই এতিয়া অপৰাধৰ মানে গঢ়াত মানে বিভিন্ন ধৰণৰ বিশেষকৈ শিশুসকল, আমি কেনেকৈ তেওঁলোকক আমি সুৰক্ষিত কৰিব তাৰ ওপৰত আমি কাম কৰি আছোঁ আজি নিৰৱে নিশ্চিন্তভাৱে। আৰু আমাৰ যুৱকসকলক কেনেকৈ আমি উত্তৰণ কৰিব বিভিন্ন দিশত, আমি অকল তেওঁলোকক সংগ্ৰামত উই আৰ নট ইণ্টাৰেষ্টেড ইন দ্য ষ্ট্ৰীট ভাইলেঞ্চ অৰ ষ্ট্ৰীট এজিটেশ্যন, উই আৰ ইণ্টাৰেষ্টেড টু মেক এ হিউমেন ৰিচোৰ্চ। আমি ইণ্টাৰেষ্টেড হৈ আমি হিউমেন ৰিচোৰ্চ আমি কেনেকৈ ডেভেলপ কৰিব পাৰোঁ, আমি কেনেকৈ তাক এৱাৰনেছ কৰি পিনে আমাৰ যুৱ সমাজক কেনেকৈ কৰ্মমুখী কৰিব তাৰ কাৰণে এটা বৃহত্তৰ আমাৰ টাইম যুৱ পৰিষদৰ এটা পৰিকল্পনা, সেইটো আমি কৰি আছোঁ। আৰু সেই কামখিনি কৰাৰ যিটো এটা প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াত হয়তো মোক তেওঁলোকৰ দৃষ্টিত মোৰ কামখিনি দেখি তেওঁলোকৰ তোলাচালনিত মানে তেওঁলোকে চালে, এনালাইচিছ কৰিলে, আৰু সেইটোৰ কাৰণে হয়তো মোক তাৰ কাৰণে এই বঁটাটো প্ৰদান কৰিছে। আৰু সবচেয়ে ডাঙৰ কথা কি, যিসকলে বঁটা প্ৰদান কৰিছে দে আৰ অল আ ছিনিয়ৰ চিটিজেন, সেইটো সবচেয়ে ডাঙৰ কথা। তেওঁলোকৰ দৃষ্টিত যে মই এই যে অভাজনে মই নিজকে এই বঁটাৰ যোগ্য বুলি ভবা নাই, কাৰণ কেলৈ আই হেভ টু ডু মোৰ ৱৰ্ক, আই হেভ টু ডু মোৰ প্ৰেক্টিচ। কিন্তু এতিয়াও মোৰ প্ৰেক্টিচ বা মোৰ কামখিনি মোৰ এতিয়ালৈকে সমাপ্ত হোৱা নাই, আই ৱিল ষ্টিল হেভ দ্য টাইম। কিন্তু তাৰ ভিতৰত যে মোক যে তেওঁলোকে মানে ছিলেক্ট কৰিলে তাৰ কাৰণে কিন্তু তেখেতলোকক মই আন্তৰিকভাৱে মই হৃদয়ৰ পৰা তেওঁলোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ। টাই যুৱ পৰিষদ টাইপা অসম কেন্দ্ৰীয় সমিতিৰ সভাপতি, সম্পাদক, কাৰ্যকৰী সভাপতি তথা সমগ্ৰ জিলা মানে আমাৰ যিসকল কাৰ্যকৰ্তা আছে, সভাপতি, সম্পাদক আছে, একদম ন্যূনতম আমাৰ কাৰ্যনিৰ্বাহক সদস্যলৈকে সকলোকে ধন্যবাদ। কাৰণ কেলৈ তেওঁলোকৰ সমৰ্থনৰ অবিহনে, তেওঁলোকৰ ছাপৰ্টৰ অবিহনে হয়তো মই এই পদৰ অধিকাৰী নহ'লোঁ। আৰু সবচেয়ে ডাঙৰ কথা কি হ'ল, ইয়াত মোৰ আশীৰ্বাদ মোৰ দেউতাৰ, মাৰ, মোৰ মিছ ঘৰৰ পৰিয়ালৰ মোৰ মিছেছৰ আছে, মোৰ সমগ্ৰ সকলো ক্ষেত্ৰতে মোক কিন্তু সহযোগ কৰিছিলে। এটা কথা মই ক'ব লাগিব, পৃথিৱীৰ যদি কোনোবা যদি বট গছ এজোপা আছে সেইটো হৈছে দেউতা, আৰু আচল যদি আছে সেয়া মা, আৰু ভাল বন্ধু যদি আছে সেইটো ভাতৃ, আৰু ভাল সুপৰামৰ্শদাতা আছে সেইটো ভণ্টি, আৰু জীৱনৰ প্ৰতিটো ক্ষেত্ৰত থিয় দিয়া গৰাকী হৈছে মোৰ অৰ্ধাংগিনী। এইসকল যেতিয়া মোৰ লগত আছে তেতিয়া মই আৰু পিছলৈ ঘূৰি চোৱাৰ কোনো মই নাভাবোঁ। কাৰণ কেলৈ মোক দেউতাই এটা কথা কৈছিলে যে যুদ্ধখন কৰিবলৈ হাৰিবলৈ যুদ্ধ নকৰে, যুদ্ধখনক প্ৰত্যাহ্বান সন্মুখীন হৈ সন্মুখৰ পৰা যুদ্ধ কৰিবলৈ। গতিকে মোৰ দেউতাই কোৱা সেই কথাষাৰ মই আখৰে আখৰে পালন কৰি আছোঁ। কাৰণ কেলৈ মোৰ দেউতাই এজন ছবছৰীয়া আন্দোলনত যেতিয়া অসম আন্দোলন হৈছে সেইটো সময়ত তেখেতে কেইবাৰ জেললৈ গৈছে মই নিজেই নাজানো, আমি সৰুতে দেউতাক কেইবাবাৰো আমি দেখিয়ে নাপাওঁ। তেনেকুৱা এজন জাতীয়তাবাদী নেতাৰ পুতেকৰ পুত্ৰ হৈ পিনে মই যদি সামাজিক দায়বদ্ধতাৰ পৰা এৰাইছিলোঁ তেতিয়াহ'লে মোৰ জীৱনটোৱে মানে অৰ্থহীন বুলি ভাবোঁ। সেইকাৰণে আমি সেই দায়বদ্ধতাটো সৰুগত কৰি আমি কাম কৰি আছোঁ, আমি ফলৰ কাৰণে কৰি, কিন্তু তেওঁলোকে এইটো দিছে তাৰ কাৰণে তেওঁলোকক ধন্যবাদ। কিন্তু এই এৱাৰ্ডটোৱে মোক কিন্তু এটা কথা মই স্পষ্টভাৱে ক'ম, মোক আকৌ নতুন এটা পথ দিলে, নতুন এটা কাম কৰিবলৈ এটা সুযোগ দিছে, আৰু মোৰ দায়িত্ব বঢ়াই দিছে। এই দায়িত্বখিনি পালন কৰিবলৈ মই সমগ্ৰ চেষ্টা কৰিম, আৰু জানো যে আমি এই দায়িত্বখিনি পালন কৰিবলৈ যাওঁতে বহুখিনি প্ৰত্যাহ্বান আহিব, প্ৰত্যাহ্বানখিনিক আমি সন্মুখৰ পৰা আমি গ্ৰহণ কৰিবলৈ চেষ্টা কৰিম। আৰু এটা কথা, সামাজিক দায়বদ্ধতা আমাৰ যিকোনো সকলোৱে ব্যক্তিয়ে কিন্তু গ্ৰহণ কৰিব লাগে, আৰু যিহেতু এটা টাইপাৰ কেন্দ্ৰীয় সমিতিৰ দায়িত্বত এটা মোক প্ৰদান কৰিছে,
তো সেইকাৰণে সেই দায়িত্বটো মই ভাবোঁ যে সেইটো সকলমে পালন কৰিবলৈ সকলোৱে সহযোগ লাগিব অকল মোৰ বা কাৰোবাৰ নহয় আমি সকলোৱে আমাৰ যিখন চাউলুং চুকাফাই গঢ়ি তোলে বৃহত্তৰ অসমীয়া জাতিখনৰ এনাজৰীডালক কিন্তু আমি সম্পূৰ্ণৰূপে সুৰক্ষিত কৰাৰ কিন্তু অকল মোৰ বা আপোনাৰ নহয় আমাৰ সকলোৰে দায়িত্ব এজন অসমীয়া হিচাপে